রূপম বৈশ্যর কবিতা তেজ খোয়া। চোৱা চোৱা তেজ খোৱাৰ দল, ইতিহাসৰ পাতত ইহঁতৰ নাম শোষণকাৰী, ধৰ্ষণকাৰী, বলাৎকাৰী। ইহঁতে শোষণ কৰে শ্ৰমিকৰ শতাংশ, কৰ্মসংস্থাপনৰ প্ৰলোভন দি ধৰ্ষণ কৰে মাতৃতুল্য নাৰী অথবা ভগ্নীতুল্য ভগ্নী। বেশ্যালয়ত শৰীৰৰ ভোক পূৰাই শ্ৰমিকৰ শতাংশ কাঢ়ি শাসকীয় আৰু শাসনকাৰী ইহঁতৰ বোলে হাতৰ মুঠিত। সেয়েহে ইহঁতে চিঞৰি চিঞৰি কয়, আমি এই স্বাধীন ভাৰতৰ স্বাধীন নাগৰিক।